নমস্কাৰ মই নবজি এটা গুৰুত্বপূৰ্ণ বিষয় ওপৰত আলোচনা কৰিব বিচাৰিছোঁ বিষয়টো হৈছে ডিএলএডৰ ওপৰত ইতিমধ্যে আপোনালোকে জানেই যে যোৱা 29 এপ্ৰিল তাৰিখৰ পৰা 2 মে তাৰিখলৈকে যিসকলে এল পি ইউ পিৰ মেধালিকাত তেওঁলোকৰ নাম অন্তৰ্ভুক্ত হৈছে তেওঁলোকৰ ফিজিকেল ভেৰিফিকেশ্যনৰ কাম কাজসমূহ ইতিমধ্যে চলি আছে আৰু আজি 2 মে তাৰিখে যিহেতু শেষ হ'ব গতিকে এই সময়ছোৱাত ইতিমধ্যে দেখা পোৱা গৈছে যে যিসকলে ODL মতে ডিএলএড কৰিছিলে তেওঁলোকৰ ৰিমাৰ্কছত কাৰোবাক ধৰক বেক অফিচ ভেৰিফিকেশ্যন লিখিছে কাৰোবাক বেলেগ বেলেগ ধৰণে লিখিছে মানে সেইটো তেওঁলোকে জানিব গতিকে এই সন্দৰ্ভত যিহেতু এটা মই ভিডিঅ' প্ৰস্তুত কৰিম বুলি ভাবিছিলোঁ ইতিমধ্যে আগতে এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ আৰু এই সন্দৰ্ভত মই ক'ব বিচাৰিছোঁ যে যিসকল প্ৰাৰ্থীয়ে ODL মতে ডিএলএড কৰিছিলে 2017 পৰা 2019 বৰ্ষৰ ভিতৰত যিসকলে ODL মতে ডিএলএড কৰিছিলে এছ চি আৰ টিৰ আণ্ডাৰত কাৰোবাক হয়তো ৰিমাৰ্কছত বেক অফিচ ভেৰিফিকেশ্যন লিখিছে কাৰোবাক লিখা নাই এনেকুৱা হৈছে কোনোবাখন টেবুলত লিখিছে কোনোবাখন নাই লিখা গতিকে এই বিষয়টো সমগ্ৰ ছ'চিয়েল মিডিয়াত ইতিমধ্যে ভাইৰেল হৈছে যে যিসকলে ইতিমধ্যে ODL মতে ডিএলএড কৰিছিলে তেওঁলোকৰ ৰিমাৰ্কছত কিয় এনেকুৱা বেক অফিচ ভেৰিফিকেশ্যন বা তেওঁলোকক কিয় বিচৰা হৈছে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট এই সন্দৰ্ভত তেওঁলোকে ইতিমধ্যে জনাই আহিছে যে কিয় আমাক বিচাৰিছে আপোনালোকক কিয় বিচৰা নাই কাৰোবাক বিচাৰিছে কাৰোবাক বিচৰা নাই এনেকুৱা ধৰণৰ হৈছে গতিকে এই বিষয়টোৰ ওপৰত মই আলোচনা কৰিব বিচাৰিছোঁ যে যিসকলে 2017 পৰা 2019 বৰ্ষৰ ভিতৰত যিসকল ডিএলএড ডিগ্ৰী কৰিছিলে এছ চি আৰ টিৰ আণ্ডাৰত কোনোবা হয়তো এন আই এছৰ আণ্ডাৰত কৰিব পাৰে কিন্তু যিসকল প্ৰাৰ্থীক ইতিমধ্যে ডিএলএড কৰিবলৈ দিছিলে যে যিসকল শিক্ষকে ইতিমধ্যে শিক্ষকতা কৰি আছিলে যাৰ ডিএলএড ডিগ্ৰী নাই তেওঁলোকক ইতিমধ্যে ডিএলএড কৰিবলৈ দিয়া হৈছিলে কিন্তু সেই সুযোগ লৈ বহু প্ৰাৰ্থীয়ে ইতিমধ্যে ODL মতে ডিএলএড কৰিলে ঠিকে আছে এইখিনিলৈকে সকলো ঠিকে আছিলে এছ চি আৰ টি ফালৰ পৰা যিহেতু একচেপ্ট কৰিলে সেইসকল প্ৰাৰ্থীক ডিএলএড ডিগ্ৰী কৰিলে কিন্তু কিছুমান প্ৰাৰ্থীয়ে ধৰক বিদ্যালয়ৰ পৰা যিখন বিদ্যালয়ত তেওঁ শিক্ষকতা কৰিছিলে তাৰ পৰা এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট অনা নাছিলে তেনেকৈয়ে কিছুমানে এডমিশ্যন ল'লে আৰু কিছুমানে আনি পেলাই এডমিশ্যন লৈছিলে এনেকুৱা হৈছে ক'ৰবাত হয়তো বিচাৰিছে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট তেওঁ য'ত ধৰক শিক্ষকতা কৰিছে তাৰ পৰা এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট বিচাৰিছিলে কিছুমানক বিচৰা নাছিলে কিছুমানক হয়তো তেনেকৈ বনাই মেলি দিছে তেওঁ শিক্ষকতা কৰা নাছিলে তেওঁক কিন্তু এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট বনাই দিছিলে এনেকুৱা ধৰণৰ হৈছে কিছুমান ঘটনা ঘটিছে গতিকে এই সন্দৰ্ভত যিহেতু বহু প্ৰাৰ্থীয়ে ইতিমধ্যে চিন্তাত পৰিছে যে তেওঁলোকৰ নাম কৰ্তন যাব নেকি মেধালিকাৰ পৰা গতিকে এই সন্দৰ্ভত বহুতে জানিব বিচাৰে গতিকে মই ক'ব বিচাৰিছোঁ যে তেওঁলোকৰ নাম কৰ্তন নাযাব পাৰে কাৰোবাক হয়তো বেক অফিচ ভেৰিফিকেশ্যন লিখিলেও কিন্তু তেওঁলোকৰ নাম হয়তো কৰ্তন নাযাব পাৰে কাৰণ ইতিমধ্যে সেই প্ৰাৰ্থীগৰাকীৰ ক্ষেত্ৰত সন্দেহো হ'ব পাৰে যদি তেওঁ ঠিকমতে কৰিছে কোনো ধৰণৰ যদি তেওঁ গণ্ডগোল নাই তেতিয়াহ'লে তেওঁৰ নাম কৰ্তন নাযায় যদি তেওঁ 2 নম্বৰ কৰি যদি তেওঁ ডিএলএড ডিগ্ৰী লৈছিলে তেতিয়াহ'লে তেওঁৰ নাম কৰ্তন যাব পাৰে কিন্তু যদি তেওঁ সৎপথত যদি তেওঁ ডিএলএড ডিগ্ৰী লৈছিল তেতিয়াহ'লে কোনো ধৰণৰ সমস্যা নাই ইতিমধ্যে জানেই যে যিসকল প্ৰাৰ্থীয়ে ধৰক 2017 বা 2019 বৰ্ষৰ ভিতৰত এছ চি আৰ টি আণ্ডাৰ যি ডিএলএড ডিগ্ৰী কৰিছিলে সেইসকলে সেই সময়ছোৱাত যদি তেওঁ ডিগ্ৰী পঢ়ি আছিল তেতিয়াহ'লে সেই সময়ছোৱাত তেওঁ ডিএলএড ডিগ্ৰী ল'ব নোৱাৰে কাৰণ একেটা সময়তে দুটাকৈ ডিগ্ৰী ল'ব নোৱাৰে এনেকুৱা ধৰণৰ যদি ঘটনা কৰিছে তেতিয়াহ'লে তেওঁ হয়তো নাম কেঞ্চেলো হ'ব পাৰে যদি একেটা সময়তে দুটাকৈ ডিগ্ৰী লৈছে বা যদি তেওঁ এইচ এছ পাছ কৰি তেওঁ ডিএলএড যদি কৰিছে তেওঁ ধৰক 2017 তেওঁ এইচ এছ পাছ কৰিছে তেওঁ 2017 ডিএলএড ডিগ্ৰী কৰিলে 2019 বৰ্ষত তেওঁ শেষ হ'ল 2019 বৰ্ষত তেওঁ ডিগ্ৰী এডমিশ্যন লৈছে 2021 বৰ্ষত তেওঁ শেষ হৈছে এনেকুৱা ধৰণৰ হ'ব পাৰে কিছুমান প্ৰাৰ্থীয়ে কৰিছে তেনেকুৱা ধৰণৰ সমস্যা নাই যদি কোনো প্ৰাৰ্থীয়ে তেওঁ ডিগ্ৰীও পঢ়ি আছে ডিএলএডো কৰি আছে তেতিয়াহ'লে তেওঁ হয়তো ৰিমাৰ্কছত লিখিব পাৰে বেক অফিচ ভেৰিফিকেশ্যন এনেকুৱা ধৰণৰ হৈছে ঘটনা ঘটিছে বহু প্ৰাৰ্থী গতিকে সেইটো হ'ব নালাগে কাৰণ একেটা বৰ্ষতে দুটাকৈ ডিগ্ৰী ল'ব নোৱাৰে গতিকে এই ক্ষেত্ৰত মই প্ৰাৰ্থীসকলক জনাই থ'ব বিচাৰিছোঁ যে আপোনালোকে যিসকল প্ৰাৰ্থী কোনো ধৰণৰ এনেকুৱা ধৰণৰ সমস্যা নাই এনেকুৱা ধৰণৰ গণ্ডগোল হোৱা নাই তেওঁলোকক ক'ব বিচাৰিছোঁ যে তেওঁলোকে টেনশ্যন ল'ব নালাগে তেওঁলোকৰ নাম কৰ্তন নাযায় যে আপুনি ODL মতে কৰিলেই যে আপোনাৰ নাম কৰ্তন যাব এইটো নহয় নাযাবও পাৰে যদি আপোনাৰ ঠিকে থাকে বেক অফিচ ভেৰিফিকেশ্যনত যদিহে আপোনাৰ কোনো ধৰণৰ গণ্ডগোল নহয় তেতিয়াহ'লে আপোনাৰ নাম কৰ্তন নাযায় এই বিষয়টোলৈ আপুনি টেনশ্যন ল'ব নালাগে যদি কোনো প্ৰাৰ্থীয়ে বহিৰাজ্যৰ পৰা ডিএলএড ডিগ্ৰী কিয় কৰিছে তেতিয়াহ'লে তেওঁ যদি এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট বিচৰা হৈছে তেতিয়া ভাল কথা বিচাৰিব লাগে কাৰণ বহিৰাজ্যত তেওঁ কিয় ডিএলএড ডিগ্ৰী ল'লে অসমত কিয় লোৱা নাই গতিকে অসমৰ বাহিৰৰ হয়তো ল'ব পাৰে কিন্তু তেওঁ কৰিছিলে নাই শিক্ষকতা কৰিছিলে নাই তেওঁ চেক কৰিব লাগে তেওঁ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আছেনে নাই যদি নাই তেওঁ কেঞ্চেল কৰিব লাগে যিহেতু আমি প্ৰতি মুহূৰ্তে জনাই আহিছোঁ যে নিযুক্তি প্ৰক্ৰিয়া নিকা হ'ব লাগে আমি সেইটোৱে জনাই আহিছোঁ গতিকে নিকা কৰিবলৈ হ'লে এইবিলাক চাব লাগে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট চোৱাটো ডাঙৰ কথা নহয় চাব লাগে সকলো চাব লাগে প্ৰত্যেককে চাব লাগিছিল কিন্তু প্ৰত্যেককে চোৱা নাই যিবিলাক প্ৰাৰ্থীৰ সন্দেহ আছে
যাৰ অলপ গণ্ডগোল পাইছে হয়তো সেইসকল প্ৰাৰ্থীক চাব পাৰে, কিন্তু কোনোবাখন টেবুলত চাইছে কোনোবাখন টেবুলত নাইছে বুলি কৈছে, হয়তো সেইখন টেবুলতে হয়তো যিসকল প্ৰাৰ্থী সন্দেহযুক্ত ব্যক্তি সেইসকলকে হয়তো সেইখন টেবুলত মাতিব পাৰে, সেইকাৰণে টেবুল চেপাই চেপাইকৈ লৈছে। এনেকুৱাও হ'ব পাৰে যে কোনো কোনো প্ৰাৰ্থীয়ে কৈছে যে আমাৰ টেবুলখন বিচৰা নাই, বেলেগ এখন টেবুলত বিচাৰিছে। হয়তো সেই প্ৰাৰ্থীজনৰ টেবুলখনত যিখিনি প্ৰাৰ্থী আছে সেই প্ৰাৰ্থীখিনি হয়তো গণ্ডগোল নাই তেনেকুৱা ধৰণৰ, আৰু তেওঁলোকে ইতিমধ্যে বেক অফিচ ভেৰিফিকেশ্যনৰ কামসমূহ ভালকৈ কৰি আছিলে। তাত যিবিলাকৰ ধৰক সন্দেহযুক্ত ব্যক্তি যিবিলাকৰ অলপ গণ্ডগোল পাইছে সেইসকলক হয়তো বেলেগ এখন টেবুল দিব পাৰে, আৰু যিসকলৰ ধৰক গণ্ডগোল নাই সেইসকলক বেলেগ এখন টেবুলত দিব পাৰে। গতিকে চব টেবুলতে যে বিচাৰিবতো নহয়, নিবিচাৰিবও পাৰে। গতিকে এই কথাটো মই স্পষ্ট কৰি দিব বিচাৰিছোঁ যে যিসকল প্ৰাৰ্থীয়ে D.el.ed ডিগ্ৰী যদি তেওঁ ক্লিয়াৰ কৰি লৈছে তেতিয়াহ'লে তেওঁ হয়তো মাৰ্কছৰ বেক অফিচ ভেৰিফিকেশ্যন লিখিছে, তাৰপিছত হয়তো তেওঁলোকে সিদ্ধান্ত ল'ব যে তেওঁৰ নাম কৰ্তন যাব নে কি হ'ব, সেই সম্পৰ্কত তেওঁলোকে ডিচিশ্যন ল'ব। এইটো আমাৰ ফালৰ পৰা ক'লে যে ল'বতো নহয়, নক'লেও ল'ব পাৰে, তেওঁলোকৰ কথা। যিহেতু নিকা পৰ্যায়ত যিহেতু নিযুক্তি প্ৰক্ৰিয়া যিহেতু সম্পন্ন কৰিব বিচাৰিছে, গতিকে ইয়াত আৰু আমি চেনেলত ক'লেই যে তেওঁলোকে কাম কৰিবতো নহয়, কিন্তু আমি ইতিমধ্যে জনাই আহিছোঁ প্ৰতি মুহূৰ্ততে যে নিকা পৰ্যায়ত নিযুক্তি হ'ব লাগে, শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰী মহোদয়ক প্ৰত্যেকে জনাই আহিছে। গতিকে সেইকাৰণেই ষ্ট্ৰিক্টলি চাইছে ডকুমেণ্টবিলাক, চোৱাৰ পিছত যদি কাৰোবাৰ গণ্ডগোল পাইছে তেতিয়া তেওঁৰ নাম কৰ্তনত কি আপত্তি আছে? কাৰো আপত্তি নাই নহয়, কাৰণ তেনেকুৱা এশজন প্ৰাৰ্থীৰ কাৰণে এশজন প্ৰাৰ্থী বঞ্চিত হ'ব নালাগে। হয়তো তেনেকুৱা হয়তো এশজন প্ৰাৰ্থী ওলাব পাৰে, তাতকৈতো বেছি নোলায়, কোনোবাই D.el.ed কিয় কৰিছে, বা এশজনকৈ হয়তো বেছি ওলাব পাৰে, বা কিমান ওলায় সেইটো সময়ে ক'ব। যদি তেওঁলোকৰ নাম কৰ্তন কৰে তেতিয়াহ'লে কি সমস্যা আছে? যিহেতু আপোনালোকে নিকা পৰ্যায়ে নিযুক্তি হোৱাটো সকলোৱে বিচাৰে, সেইটো হ'ব লাগে। আগতে ধৰক কংগ্ৰেছ চৰকাৰে ধন দি চাকৰি লৈছিলে, এতিয়া BJP চৰকাৰে ধন দি চাকৰি ল'বলগীয়া হোৱা নাই, সেইটো ভাল কথা, সেইটো হ'বলৈ গৈ আছে। এতিয়া যিহেতু BJP চৰকাৰখনৰ দিনত নিযুক্তি প্ৰক্ৰিয়া আগতকৈ উন্নত হ'ল, মানে কংগ্ৰেছ চৰকাৰৰ তুলনাত উন্নত হৈছে, আৰু উন্নত হ'ব লাগিব, গতিকে সেইকাৰণে লাগি আছে। তাত আমি বেয়া পাবলগীয়া কি আছে? গতিকে বেয়া পাবলগীয়া একো নাই। কথা হ'ল কি, নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ নিকা হ'ব লাগে আৰু স্বচ্ছ হোৱাটো আমি বিচাৰিছোঁ। গতিকে মই এই ক্ষেত্ৰত শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী মহোদয়ক জনাব বিচাৰিছোঁ যে আপোনালোকে যিখিনি সিদ্ধান্ত লৈছে এইটো এটা ভাল সিদ্ধান্ত লৈছে, কাৰণ বহু প্ৰাৰ্থীয়ে অভিযোগ কৰে ৰেগুলাৰ মতত যিসকল প্ৰাৰ্থীয়ে ইতিমধ্যে D.el.ed ডিগ্ৰী কৰিছে তেওঁলোকৰ কোনো ধৰণৰ সমস্যা হোৱা নাই। এই ক্ষেত্ৰত তেওঁলোকে জনাই আহিছে যে যিসকল ODL D.el.ed কৰিছে তেওঁলোক কিছুমান প্ৰাৰ্থী অলপ সন্দেহযুক্ত বুলি কৈছিলে, সেইকাৰণে তেওঁলোকে ইতিমধ্যে কমপ্লেইন কৰিলে, কমপ্লেইন কৰাৰ ফলত এনেকুৱা ধৰণৰ হৈছে। গতিকে এইটো কমপ্লেইনটো কৰিবই, কোনো প্ৰাৰ্থীৰ ওপৰত সন্দেহ থাকে কমপ্লেইন কৰিব লাগিব, কাৰণ তেওঁ চাকৰিটোৰ কথা আছে। প্ৰত্যেকেই যিহেতু চাকৰি বিচাৰে, প্ৰত্যেকে যিহেতু চাকৰি দিব নোৱাৰে, কিন্তু চাকৰি পাওক কোনসকলে পাওক, যিসকলে পাবলগীয়া যিসকল যোগ্য সেইসকলে চাকৰি পাওক। মোৰ ফালৰ পৰা সেইটোৱে ৰিকুৱেষ্ট থাকিলে শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰী মহোদয়লৈ, কাৰণ নিযুক্তি প্ৰক্ৰিয়া নিকা পৰ্যায়ত যিহেতু হ'বলৈ গৈ আছে সেইটো আমি বিচাৰিছোঁ। আৰু কোনোবাই ভুল কৰিলে আপুনি দেখুৱাই দিব লাগিব, আঙুলিয়াই দেখুৱাব লাগিব, তেতিয়াহে সেইখিনি ভুল আঁতৰ হ'ব। যদি আপুনি ভুলখিনি নেদেখুৱাই ভয় কৰি থাকে তেতিয়াহ'লে কেনেকৈ আঁতৰ হ'ব? গতিকে ভুলৰ ক্ষেত্ৰত মাত মাতিব, প্ৰত্যেকে ওলাই আহিব লাগিব। যি কোনোবাই ভুল কৰিছে আপুনি দেখুৱাব লাগিব, সেইখিনি নেদেখুৱালে থাকি যাব। এনেকৈ আগতে দেখুৱা মানুহ নাছিলে, আজি তাৰিখত ছ'চিয়েল মিডিয়াৰ যুগত যিহেতু দেখুৱাই দিয়ে যে এইটোতো ভুল হৈছে, ছ'চিয়েল মিডিয়াৰ কাৰণে ইতিমধ্যে বহু ভুৱা টেট উত্তীৰ্ণ প্ৰাৰ্থীক ইতিমধ্যে ধৰা পেলাইছে। গতিকে সেইটো হ'ব গৈ আছে যে কোনোবাই যদি ভুৱাকৈ যদি নিযুক্তি লৈছে তেতিয়াহ'লে তেওঁক ধৰা পেলাইছে, এইটো ভাল কথা। কাৰণ প্ৰত্যেকে দাবী কৰে যে যিসকল ইতিমধ্যে ভুৱা শিক্ষক বা ভুৱা D.el.ed ডিগ্ৰী বা ভুৱা তেওঁ টেট উত্তীৰ্ণ প্ৰাৰ্থী তেতিয়াহ'লে তেওঁক বিচাৰিলেতো সকলোৱে বিচাৰে, সেইকাৰণে বহুতক গ্ৰেপ্তাৰ কৰিছে আৰু কিছুমানক জেললৈও পঠাইছে। গতিকে সেইখিনি হোৱাটো প্ৰত্যেকে বিচাৰিছিল আৰু সেইখিনি হৈ গৈছে, গতিকে ভাল হৈছে কথাখিনি। গতিকে এইটো সকলোৱে ছাপোৰ্ট কৰিব লাগে, প্ৰত্যেকৰে ডকুমেণ্ট ভালদৰে চোৱা চিতা কৰিব লাগে, তাত আৰু কোলা বগা দেখিবলৈ কথা নাথাকে, প্ৰত্যেকৰে চাব লাগে। আৰু যাৰ যাৰ সন্দেহযুক্ত যিসকল সন্দেহযুক্ত ব্যক্তি তেওঁলোকক কেঞ্চেল কৰিব লাগে, এইটো মোৰ ফালৰ পৰা বুলি নহয়, প্ৰত্যেকে জনাইছে। মই কাকো কোলা বগা নেদেখোঁ, কাৰণ মোক ক'বলগীয়া এটাই যে মই চেনেল কিয় খুলিছোঁ, যে নিযুক্তি প্ৰক্ৰিয়া নিকা হোৱাৰ ক্ষেত্ৰতহে মই যুঁজিবলৈ গৈ আছোঁ। ইয়াত চেনেলৰ মোৰ উদ্দেশ্য যে বেলেগ নহয় যে বহুত আৰ্ণ কৰিম কিবা কৰিম, এইটো নহয়। যিখিনি ভুল হৈছে ভুলখিনি দেখুৱাই দিয়াটো আমাৰ কৰ্তব্য, দেখাব লাগিবই। পুৰুষ হিচাপে যে জন্ম লৈছোঁ পুৰুষ হিচাপে থাকিম, তাত ভয় কৰিবলৈ কোনো কথা নাথাকে। এইখিনি আছিল আজিৰ ভিডিঅ'টোত। আশা কৰিছোঁ ভিডিঅ'টো যদি চাই আপোনাৰ নিশ্চয় লাইক এটা কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ' যেন পাৰে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।